हेलो गाइस वेलकम बैक टू माय यूट्यूब चैनल। तो मैं आज एक नतुन रेसिपी आपनालोকৰ লগত शेयर কৰিম বুলি ভাবিলো। तो पनीৰৰ रेसिपी विदाउट गार्लिक विदाउट अनियन। तो मैं प्रथमते এনেকৈ জলকীয়া कैप्सिकम শুকান জলকীয়া আদা এনেকৈ কাটি লৈছো, তেজপাত তাৰপিছত আলু এয়া পনীৰ আৰু এয়া সৰুকৈ আলু কাটি লৈছো। তাৰপিছত এখিনি মছলাখিনি আছে। মতে মই কেৰাহীটো অলপ গৰম হ'বলৈ দি তেল আমি যিমান খাও সিমান জুখত তেল ঢালিছো। তাৰপিছত এনেদৰে মছলাখিনি তেজপাত জলকীয়া শুকান জলকীয়া এনেকৈ তেলতে দি দিছো যাতে পিছত সেইখিনি লৰাই পেলাই মই কেপচিকামখিনি দি দিছো আৰু গোটেই সবজিখিনি আলু যি মই কাটি থৈছিলো সেয়া দি দিম। মই হালধি আমি যিমান জুখত খাওঁ সিমান দিছো। তাৰপিছত গোটেইখিনি মছলা মই ইয়াত এড কৰিম। নিমখ দিছো অলপ সোৱাদ অনুসৰি, আপোনালোকে কিমান কম বেছি খায় তেনেকৈ দি ল'ব পাৰে। তাৰপিছত এইখিনি মই ভালদৰে লৰাই ল'ম। ইয়াত এড কৰিম এভৰিডেৰ ধনিয়া পাউডাৰ, তাৰপিছত তিখালাল, তাৰপিছত সবজি মছলা এনেকৈ গোটেইখিনি ঢালি লৈ পেলাই ভালদৰে লৰাই ল'ম যাতে গোটেইখিনি সবজিত মোৰ মছলাখিনি ভালদৰে লাগে। অলপ সিজাৰ লগে লগে মই অলপ বিলাহীও এড কৰি দিছিলোঁ। মছলাখিনি ভালদৰে লাগি যাব। তাৰপিছত মই এনেকৈ পনীৰখিনি কেঁচাই দি দিম, কাৰণ পনীৰটো ভাজাৰ লগে লগে অলপ ৰবৰৰ নিচিনা হৈ যায়। যেতিয়া বগা হৈ থাকে সেইখিনি ডাইৰেক্ট পেকেটৰ পৰা ওলাই অলপ ধুই পেলাই দিব পৰা যায়, গতিকে ভাল হৈ থাকে তেতিয়া। তাৰপিছত মই ইয়াত এড কৰিম মেয়নিজ, টমেটো চচ দি পেলাই ভালদৰে লৰাই ল'ম। টমেটো চচখিনি মই ভালদৰে দি পেলাই লৰাই ল'ম। তাৰপিছত অলপ পানী ঢালি দিম সিজাৰ লগে লগে। তো এয়া হৈ গ'ল ৰেডি। আপোনালোকে খাওক, এনজয় কৰক। যদি ৰেচিপিটো চাই ভাল পালে তেনেহ'লে লাইক এটা কৰি যাব।